দুটা সংবাদৰ সৈতে স্টুডিওত মই পাপৰি তিনি দিনৰ নিয়াৰ জিম্মাত অসমত ধৃত দুই আইএসআইএস সন্ত্ৰাসবাদী বৃহস্পতিবাৰে দুইকে হাজিৰ কৰা হৈছিল নিয়াৰ আদালতত ইতিমধ্যে দিল্লীলৈ নিয়া হৈছে ধৃত দুই মোষ্ট ওয়ান্টেড সন্ত্ৰাসবাদী জিম্মাৰ মিয়াদ উকলাৰ পাছত দুইকে নিয়াৰ হাজিৰ কৰাব দিল্লীৰ আদালতত 20 মাৰ্চৰ প্ৰতিনিখা এসটিএফে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল দুই আইএসআইএস সন্ত্ৰাসবাদীক এই সন্দৰ্ভত বৃহস্পতিবাৰে পাৰ্থ হাৰথি মহন্ত সংবাদ মেল যোগে জনাই এই কথা আইএসআইএস সন্ত্ৰাসবাদী পোৱাৰ পিছতে 15 দিনমান পূৰ্বৰে পৰা ধুবুৰী ধৰ্মশালাত বাহৰ পাতি আছিল অসম আৰক্ষী দল আজি প্ৰকাশ পাব কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা তৃতীয়খন তালিকাত অন্তৰ্ভুক্ত 50 গৰাকী প্ৰাৰ্থীৰ নাম মহাৰাষ্ট্ৰ 12খন আসনৰ বাবে প্ৰাৰ্থী নাম চূড়ান্ত মধ্যপ্ৰদেশ গুজৰাটৰ একাংশ প্ৰাৰ্থী নাম চূড়ান্ত হোৱাৰ সম্ভাৱনা বৃহস্পতিবাৰে তৃতীয়খন তালিকাক লৈ কংগ্ৰেছৰ সিসি বৈঠক এআইসিসিৰ মুখ্য কাৰ্যালয়ত সিসি বৈঠক বৈঠকত প্ৰায় 90 সমষ্টিৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ সম্ভাৱনা লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থী নাম ঘোষণা কৰাৰ সম্ভাৱনা প্ৰদেশ কংগ্ৰেছত আন এক বিপৰ্যয় কংগ্ৰেছ ত্যাগ কৰিলে জ্যেষ্ঠ নেতা শৈলেন বৰাই কাৰ্যনিৰ্বাহক আৰু প্ৰাথমিক পদৰ পৰা পদত্যাগ কৰাৰ সভাপতি ভূপেন বৰালৈ মেইল যোগে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে শৈলেন বৰাই Punitpur Homosti Tungot Tisa Nirbasuni Prosar, Gopur Dokinan Solar Missing Razor Mazot, BJP Party Ronjit Dr. Solale Nirbasuni Prosar, Gopura Bortamuli, Roundmuk, Haroporia, Luhitmuk, Hatiponsat, Nirbasuni Prosar Solai, Ronjit Dr. Koi, Lukohoba Nirbason, Congress Winohobo, Ohomot. Budbare Congress Yakuri, BJP Niti Adorhot, Akristo, Bharatiya Janata Party, Jugdan Garo, Jonobusti, Lukor, Bharat Swadhin, who are Pasorebra, Congress Dolo Homotono Toka Boko, Soiga Homosi Hotati, Garo Hokole, BJP Guwahati, Lukohoba Homosi Party, Bizulikolita made reposted Gerua Bohon Poritan Korile. Nirbasonor din Somusapi Ohar Lage, Hibahagor Taura Homosi, BJP Bithi Korse Prosar Bizan, Bitanova Homosi to Bithag Susanto Borgohine Tritor, BJP Party, Topon Kumar Gogor Hoi, BJP Komi Hokole, Korekore Gosolase, Nirbasoni Prosar. বিজেপি পার্টি তপন কুমার গগৈ শিবহাগর জিলাৰ পৰা লক্ষাধিক ভোটত আগবঢ়াই নিয়াৰ লক্ষ্য সুশান্ত বৰগোহাঁই নিৰ্বাচনী প্ৰচাৰ চলাই গৌৰৱ গগৈ কটাক্ষ কৰি সুশান্ত বৰগোহাঁই কয় যে গৌৰৱ গগৈ ৰাস্তায় ৰাস্তায় হাত জোকাৰি এদিন পাৰ হৈ গ'লে ৰাইজে বিশ্বাস নকৰে লখিমপুৰ লোকসভাত এতিয়াও বিৰোধী পাৰ্টি ঘোষণা কৰা নাই তাৰ পৰিৱৰ্তে বিজেপি মিত্ৰ জুটে চলাইছে ব্যাপক সাংগঠনিক তৎপৰতা বিৰোধীৰ হ'বলগীয়া পাৰ্টিক আগতীয়াকৈ শুভেচ্ছা জনালে বিজেপি মিত্ৰ জুটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই 26 মাৰ্চত বিজেপি পাৰ্টি প্ৰদান বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিব ধেমাজি সদৰৰ জিলা কাৰ্যালয়ত এক দলীয় সভাত অংশগ্ৰহণ কৰে প্ৰদান বৰুৱা পবিত্ৰ মাৰ্গেৰিটা মন্ত্ৰী ৰনুজ পেগু বিধায়ক মানৱ ডেকাকে ধৰি ভালে সংখ্যক দলীয় কৰ্মী মুকাহাত বিধানসভা সমষ্টিৰ বাগানে বাগানে ৰাইজৰ সৈতে কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা নিখাও মুকাহাতৰ চাপ বাগিচা অঞ্চলত নিৰ্বাচনী প্ৰচাৰ ব্যস্ত কামাখ্যা প্ৰসাদ তাছা কাজিৰঙা সমষ্টিৰ পৰা জয়লাভ কৰিব বুলি 100% কনফিডেন্ট কামাখ্যা প্ৰসাদ তাছা পিউষ হাজৰিকাই কোৱাৰ দৰে এ প্লাস প্লাস হ'ব কাজিৰঙা লোকসভা সমষ্টি 27 মাৰ্চত গোলাঘাটত মনোনয়ন পত্ৰ দাখিল কৰিব মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা তামুলপুৰৰ গোৰেশ্বৰত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ গোৰেশ্বৰৰ জোহলাও ফুৰি পাৰ্কত অনুষ্ঠিত নিৰ্বাচনী সভাত অংশগ্ৰহণ দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ চলাই দিলীপ শইকীয়াই বিপিএফ প্ৰাৰ্থী দুৰ্গা দাস বড়ো আৰু কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীক তীব্ৰ ভাষাৰে সমালোচনা কৰে খোৱাং সমষ্টিৰ কোটোহাট সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ খোৱাং সমষ্টিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিলে সৰ্বানন্দ সোণোৱালে চুকাফা তিনিআলিৰ পৰা বিশাল বাইক ৰেলীৰে আদৰি আনিলে সৰ্বানন্দ সোণোৱালক নিৰ্বাচনৰ দিন জিমানেই কাক চাপি আহিছে সিমানেই তৎপৰ হৈছে শাসক বিৰোধী নগাঁৱতো তুংগত প্ৰতিটো দলৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা আৰু কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈৰ মাজত এইবাৰ নগাঁও দখলৰ যুঁজ নিৰ্বাচনী প্ৰচাৰৰ মাজতে প্ৰদ্যুৎ বৰদলৈ মিয়াদ উকলাৰ প্ৰদাক তাইখা ৰূপক শৰ্মাৰ তামুলপুৰৰ ৰাজীৱ ভৱনত দৰং উদালগুৰি লোকসভা সমষ্টি কংগ্ৰেছী দলৰ প্ৰাৰ্থী মাধৱ ৰাজবংশী এক দলীয় সভাত অংশ লৈ বিগত 20 বছৰে দৰং উদালগুৰিত বিজেপি চৰকাৰে একো উন্নয়ন কৰিব নোৱাৰিলে বুলি মন্তব্য কৰে মাধৱ ৰাজবংশীয়ে কংগ্ৰেছ এতিয়া এখন দুবন্ত নাও এখনৰ পৰা জেনেদৰে মানুহ জপিয়াই নামি বেলেগ ফালে আশ্ৰয় লৈ ঠিক তেনেদৰে কংগ্ৰেছৰ পৰা সকলো এতিয়া পলাই পত্ৰং দি জেনিতেনি আশ্ৰয় বিচাৰিছে ধেমাজিত এইদৰে কংগ্ৰেছক কটাক্ষ কৰিলে মন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে গৌৰৱ গগৈ টাৰ্গেট আম আদমি পাৰ্টি নগাঁও জিলাৰ উপ সভানেত্ৰী সুমি বৰা গৌৰৱ গগৈ কলিয়াবৰৰ সাংসদ হৈ থকা অৱস্থাত একো কাম কৰিব নোৱাৰিলে বাবে কলিয়াবৰৰ পৰা যোৰহাটলৈ যাব লগা হ'ল বুলি মন্তব্য সুমি বৰাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত মিত্ৰতাৰ ক্ষেত্ৰত অসম প্ৰদেশ কংগ্ৰেছে আম আদমি পাৰ্টিক বিশ্বাসঘাতকতা কৰা বুলি তীব্ৰ সমালোচনা আপৰ নগাঁও জিলা উপ সভানেত্ৰী সুমি বৰাৰ আনহাতে কাজিৰঙা লোকসভা সমষ্টিত কামাখ্যা প্ৰসাদ তাছাৰ বিজয় এক প্ৰকাৰ নিশ্চিত বুলি মন্তব্য কৰিলে সুমি বৰাই সংখ্যালঘু অঞ্চলত বিজেপি নিৰ্বাচনী প্ৰচাৰ সভা দৰং উদালগুৰি লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ সভা অগপ ইউ পি পি এল বিজেপি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনি শক্তিৰ লগত তুলনা বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ বৰগুলি অঞ্চলত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া প্ৰচাৰ চলাই মণ্ডলটোৰ প্ৰায় ধৰ্মীয় সংখ্যালঘু ভোট লাভ কৰিব বুলি মন্তব্য কৰে প্ৰাৰ্থীগৰাকীয়ে সংখ্যালঘু ভোটাৰে এবাৰ উন্নয়নৰ বাবে এন ডি এৰ পক্ষত থাকিব বুলিও কয় দিলীপ শইকীয়াই Alipurduarar Lokasabha Nirbachanot egoraki partir obhinobo prochar hatot dutora loi gaan gai vote bikha partyjonor jilakhonor Kranti blocker Sengmari Gao panchayat onustito ekhon prochar sabha Trinamool Congressor party Nirmal Chandra Rayor prochare akorshito koreche votarok Lahori Ghatot Congress Party Pradyut Bardolai Nirbachani Prochar. Moi khukhe dukhe khoday apnalokor logot asu aru thakim. Lahori Ghator Musalman bhotarokolok uddeshye montobyo kori vote prodanor apaan Pradyut Bardolai BJP sorkarer biruddhe bohu boikhomomulok obhijog ani kotu somadochona korile sangsad gorake. Bhupen Boral birodhi oikkor dharmo palon koribole punorbar apaan janale apor sabhapati Bhupen Choudhury. Honitpur aru Dibrugor pra Congress partitwa pratyahar nokorile kono samostite Congress appe sohojog nokore buli sposto ghoshona aap neta gorakir Brihaspatirbar Tezpurot prochar cholale Bhupen Choudhury. নিৰ্বাচনৰ দিন যিমানে কাকচাপিছে হিমানে তৎপৰ হৈছে সাহস বিৰোধী নগাঁওতো তুংগত প্ৰতিদ্বন্দ্বলৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা আৰু কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ মাজত এইবাৰ নগাঁও দখলৰ যুঁজ নিৰ্বাচনী প্ৰচাৰৰ মাজতে প্ৰদ্যুৎ বৰদলৈক মেয়াদ উকলা প্ৰদাক্তাই খা ৰূপ শৰ্মা সমাগত লোকসভা নিৰ্বাচনৰ বাবে দুধনৈত নিৰ্বাচনী ৰণদণ্ডবি বজালে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে বিজেপি দলৰ প্ৰাৰ্থী গৰাকীয়ে বৃহস্পতিবাৰে দুধনৈত সহস্ৰাধিক দলীয় কৰ্মী আৰু সমৰ্থনকাৰীৰ উপস্থিতিত বিজেপি দলৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰে Hailakandir Kripanat Malar hoi prochar cholale montri Piyush Hazarikai. Nirbachani procharer majote eibar nirbachanot Congressor folafol ataitকৈ beya hobo boli montobyo kore montri Piyush Hazarikai. Hailakandir sthaniyo town hallot ek jogdan karyasochit bhag loi Piyush Hazarikai. Gorobhogor polayan party Koliyaborar pra polai Jorhat paisegoi. Anhate Congresse dutokia note cha khai dile uri jay. Nagaon BJP karyalot eidore Gorobhogoi aru Congressok samalohchona kori kole rajyik BJPir sabhapati Bhupesh Kolitai. Unnoyonor swarthot Khilonjia Musalman aru raije BJPk vote dibo boli montobyo Bhupesh Kolitai. Congresse Hindu Musalmanor rajniti korar obhijog kori Jorhat aru Nagaon BJPir folafol bhabatকৈ bahut bhal hobo boli montobyo kore rajyik BJPir sabhapati gorakie. Dubarko Koliyabor samosti protinidhitwa kora Gaurav Gogoi prokritote kiman unnoyon sadhon korile ei lokasabha samostitut kebol Gaurav Gogoi nohoy tewor poriyalor ghuruwa samosti hoi pora ei samostitut nije dubarkoi sangsad hoৱাৰ লগতে তিনিবাৰকৈ সাংসদ হৈছিল তেওৰে পিতৃ প্ৰয়াত তৰুণ গগৈ কিন্তু কেৱল কংগ্ৰেছ হাইকমাণ্ডক তৈলমৰ্দনতে ব্যস্ত থকা এই গগৈ পৰিয়ালৰ ৰাজনৈতিক তহবিলত সমষ্টি উন্নয়নৰ ফলাফল হৈছে শূন্য এজৰান সমষ্টিসমূহত ব্যাপক নিৰ্বাচনী বঁটা পুলিছে যদিও নিষ্প্ৰভ ধুবুৰী লোকসভা কেন মূল দুই প্ৰতিদ্বন্দ্বী বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইনে নাইক সমষ্টিটো যাৰ ফলত কৰ্মী সমৰ্থকসকলৰ মাজত নাই কোনো উৎসাহ উদ্দীপনা নিৰ্বাচনী প্ৰচাৰৰ সময়ত এআইডিএফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল ব্যস্ত আছে মক্কাৰ উমৰা হজত ইফালে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন ব্যস্ত হৈ আছে গৃহ জিলা নগাঁও ইফতাৰ পাৰ্টি কৰাৰ লগতে আন কেতবোৰ ৰাজনৈতিক কাৰণতহে নগাঁৱত ব্যস্ত হৈ আছে ধুবুৰী কংগ্ৰেছৰ নতুন প্ৰাৰ্থী গৰাকী লোকসভা নিৰ্বাচনৰ কাৰণে ধুবুৰীত ঘৰ লৈছে ৰকিবুল হুছেইনে মিয়াৰ লগত হাত মিলোৱাৰ পিছত পৰিষ্কাৰ কৰিবলৈ স্যানিটাইজাৰ লৈ ৰকিবুল হুছেইনে ইমানেই ধুবুৰীৰ মিয়াক বেয়া পায় বুলি কটাক্ষ কৰিলে কৰিমুদ্দিন বৰপুৰীয়া লোকসভা নিৰ্বাচনৰ থাৰ্ড পজিশ্যন পাব ৰকিবুল হুছেইনে শিক্ষা মেডিকেলৰ ক্ষেত্ৰত মিয়া আগুৱাই আছে বুলি সমালোচনা কৰে কৰিমুদ্দিনে ইফালে যোৰহাটত গৌৰৱ গগৈ জয়ী হোৱাটো বিচাৰে কৰিমুদ্দিন বৰপুৰীয়াই বিজেপিৰ প্ৰলোভনৰ ৰাজনীতিৰ বাবে এবাৰ কাজিৰঙা ৰাইজে কংগ্ৰেছৰ পক্ষত ভোট দিব বুলি বোকাখাতত এই মন্তব্য কৰে কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজ দেনাটিকিয়ে প্ৰলোভন নহয় স্বচ্ছ আৰু নিকা ভাৱমূৰ্তিৰে এবাৰ কংগ্ৰেছ ৰাইজৰ কাষ চাপিম বুলিও ক'লে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত আন এক মুখ্য আঘাত ৩০০ সমৰ্থকসহ বিজেপিৰ যোগদান কংগ্ৰেছ নেতা অঞ্জন বৰাৰ বিশ্বনাথ বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছিল অঞ্জন বৰাই বৰপেটা জিলা অসম গণ পৰিষদৰ জিলাৰ নিৰ্বাচনী কাৰ্যালয় মুকলি বৃহস্পতিবাৰে এই নিৰ্বাচনী কাৰ্যালয়টো মুকলি কৰে দলটোৰ জিলা সভাপতি তথা প্ৰাক্তন বিধায়ক গুণীন্দ্ৰনাথ দাসে মাজুলীত শিক্ষামন্ত্ৰী ডঃ অনুজ বেগৱা আৰু লখিমপুৰৰ সাংসদ তথা সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ প্ৰচাৰ জিলাখনৰ গড়মূৰৰ বংশীগোপাল নাট্য মন্দিৰৰ বিশেষ সাংগঠনিক সভা আৰু মিত্ৰ দলেৰে ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হয় আলোচনাৰ অন্তত লখিমপুৰত প্ৰদান বৰুৱাৰ জয় নিশ্চিত বুলি দাবী কৰে তিনিচুকীয়াত নিৰ্বাচনী সভা লুৰিণজ্যোতি গগৈ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী লুৰিণে নিৰ্বাচনী অভিযান আৰম্ভ কৰিছে তিনিচুকীয়াত এই সভাত অসম জাতীয় পৰিষদ কংগ্ৰেছ ৰাইজৰ দলকে ধৰি কিবা শতাধিক ৰাইজ উপস্থিত থাকে বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক লৈ মৌন লুৰিণজ্যোতি গগৈ নিমাতী কইনা আখ্যাদি সোণোৱালে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ কথা ক'লে দিল্লীত মনে মনে থাকে বুলি অভিযোগ লুৰিণৰ আৰু ইফালে হুইলচেয়াৰত বহি তপন গগৈ নিৰ্বাচনী প্ৰচাৰ সোণাৰীত নিৰ্বাচনী প্ৰচাৰ চলালে তপন গগৈ আর মহানগরী ড্রাগস জব্দ হইছে ড্রাগস সরবরাহকারী কেটা হইছে কৃষ্ণদাস পাঞ্জিত প্রসাদ আর রহিম আলী ড্রাগস সরবরাহকারী কেটাক আটক করা হইছে ইতিমধ্যে এসটিএফ অভিযান চলাইছিল আর এই অভিযানত এই ড্রাগস সরবরাহকারী কেটাক আটক করা হইছে চলন্ত বাসৰ পৰা চালকে জাপ মাৰিলে চলন্ত বাসৰ পৰা চালকে জাপ মৰাৰ ঘটনা সংঘটিত হৈছে তেজপুৰত এই ঘটনা সংঘটিত হৈছে এখন চলি থকা বাসৰ পৰা জাপ মাৰিলে চালকে চালকজনৰ নাম হৈছে প্ৰদীপ শৰ্মা ফলত হিতাতে নিহত হৈছে প্ৰদীপ শৰ্মা ঘৰ হৈছে কোনিপুৰ জামুগুৰি হাটত বাসখনত আছিল টিএমচিএইচৰ 30-40 গৰাকীকৈ যাত্ৰী দুৰ্ঘটনা সময়টো বাসখনত আছিল অৱশ্যে সৌভাগ্যক্ৰমে ঘটনাত হতাহত হোৱা নাই কোনো যাত্ৰী বুৰিৰ মাই ৰাজা ইটা ভাটাৰ দুই মালিকক গ্ৰেপ্তাৰ কৰা হৈছে ইটা ভাটাত শিশু শ্ৰমিক কৰ্মৰত অৱস্থাত মৃত্যু হোৱা ঘটনাক লৈ গৰিপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ইটা ভাটাটোৰ মালিক আব্দুছ সবুৰ আৰু আবু আখেৰ বিগত 11 দিনে পলাতক হৈ আছিল দুয়ো যোৰহাটৰ যুৱকৰ মৃতদেহ উদ্ধাৰ ভুগদৈ দলঙৰ পৰা কিছু নিলগৰ নদীৰ পাৰত উদ্ধাৰ হৈছে মৃতদেহটো আৰু উদ্ধাৰ হোৱা মৃতদেহটো ফাঁচিয়ালিৰ ফিৰোজ নামৰ যুৱকজনৰ বুলি চিনাক্ত কৰা হৈছে বুধবাৰৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজনৰ শৰীৰত আঘাতৰ চিন চাই দুবিত হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ পাথাৰকান্দিত দুটাকৈ সাপ উদ্ধাৰৰ লগতে হাপুৰিয়াৰ এটা দলকো আটক কৰিছে বন বিভাগে পাথাৰকান্দিত লক্ষীপুৰ সংৰক্ষিত বনাঞ্চলত সাপ ধৰি লৈ যোৱাৰ পৰিকল্পনা আছিল ছজনীয়া দলটো ধৃতকেইজনৰ পৰা আৰক্ষীয়ে 6টাকৈ মোবাইল জব্দ কৰিছে ৰহাৰ চাপৰমুখত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান গোপন সূত্ৰ পমখেদি চাপৰমুখ আৰক্ষীয়ে চলোৱা অভিযানত ড্ৰাগছ ভৰ্তি 6টাকৈ চাবোনৰ বাকচৰ লগতে দুগৰাকী ড্ৰাগছ সৰবৰাহকাৰী মহিলাক আটক কৰা হৈছে ধৃত মহিলা দুগৰাকীৰ নাম হৈছে চৌহান বেগম আৰু মেক্সিমা বেগম আগৰতলাৰ ধৰ্মনগৰৰ 6 কোটি টকাৰ ইয়াবা টেবলেট জব্দ এখন বলেৰ বাহনৰ পৰা জব্দ হৈছে নিচাজাতীয় টেবলেটখিনি এই ঘটনা সন্দৰ্ভত দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীৰ নাকা চেকিঙৰ সময়ত জব্দ হৈছে টেবলেটখিনি মহানগৰী হাটগাঁৱৰ নোয়াপাড়া অঞ্চলত চাইল্ড লাইনে শিশু শ্ৰমিকৰ বিৰুদ্ধে উদ্ধাৰ অভিযান চলায় বৃহস্পতিবাৰে চাইল্ড লাইনৰ পৰিদৰ্শক অংকিত শইকীয়াৰ নেতৃত্বত যোৱা এটা দলে অভিযান চলাই ব্যৱসায় প্ৰতিষ্ঠানত কাম কৰি থকা অৱস্থাত 6জনকৈ শিশু শ্ৰমিক উদ্ধাৰ কৰে দৰঙত সুদৰ টকা বিচাৰি এটা পৰিয়ালক হাৰাশাস্তি সুদখুৰৰ দৰঙৰ ধুলাৰ আটাকাটা গাঁৱত হৈপুৰ ইছলাম নামৰ সুদখুৰটোৱে শেখ পৰি নামৰ লোকজনক সুদৰ টকা বিচাৰি আক্ৰমণ কৰাৰ অভিযোগ প্ৰাণৰ মমতাত ভুক্তভোগীয়ে ধুলা আৰক্ষী থানাত তৰিছে গোচৰ তেজপুৰৰ পুতলৈ দিয়া ধনৰ বাবে এগৰাকী মহিলা সুদখুৰে ৰাজপথতে আক্ৰমণ কৰাৰ অভিযোগৰ বিৰুদ্ধে কটন ৰোডৰ ইন্দিৰা দাস নামৰ মহিলাই প্ৰাঞ্জল দাস নামৰ যুৱকজনৰ পৰা 10% হাৰত নগদ 50,000 টকা ধাৰলৈ লৈছিল কিন্তু মহিলাগৰাকীয়ে কুটে মুলে ঘূৰাৰ পিছতো যুৱকজনৰ অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ শিৰোমণি গুৰুদ্বাৰ প্ৰবন্ধক কমিটিৰ 7জনীয়া দল আৰু 7জনীয়া দলটোত আছে অধিবক্তাও ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত কাৰাবন্দী হৈ থকা খালিস্তানী সমৰ্থক অমৃতপাল সিং সহ তেওঁৰ আন 9 সহযোগী লগ কৰিবলৈ পঞ্জাৱৰ পৰা আহিছে দলটো সমগ্ৰ আন এক বৃহৎ সিদ্ধান্ত টাটা গ্ৰুপৰ অসমত টাটাই স্থাপন কৰি দক্ষতা বিকাশ কেন্দ্ৰ স্থাপন কৰিছে সেমিকণ্ডাক্টৰ প্ৰকল্পৰ পাছত আন এক ঐতিহাসিক সিদ্ধান্ত জাগিৰোডৰ সেমিকণ্ডাক্টৰ চৌহদত স্থাপন হ'ব এই দক্ষতা বিকাশ কেন্দ্ৰ মুখ্যমন্ত্ৰীৰ আগত এই কথা প্ৰকাশ কৰে টাটা গ্ৰুপে মুখ্যমন্ত্ৰীয়ে মুম্বাইত সাক্ষাৎ কৰিছিল ৰতন টাটাক অস্ত্ৰে জব্দ কৰা হ'ব কৰ পৰিশোধ নকৰা যান বাহনৰ গৰাকীয়ে ভৰিব লাগিব অতিৰিক্ত 7,300 টকা 31 মাৰ্চৰ ভিতৰত যান বাহনৰ কৰ পৰিশোধ কৰাৰ আহ্বান পৰিবহণ বিভাগৰ কামৰূপ মহানগৰ জিলাৰ ৰাজ্যিক চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ 26 মাৰ্চত স্থানীয় বন্ধ ঘোষণা কৰিলে কামৰূপ মহানগৰ জিলা প্ৰশাসনে দলযাত্ৰা উপলক্ষে স্থানীয় বন্ধ ঘোষণা কৰিলে জিলা প্ৰশাসনে এতিয়া 23 24 25 আৰু 26 মাৰ্চত একেলগে 4 দিন বন্ধ থাকিব জিলাখনৰ চৰকাৰী কাৰ্যালয়সমূহ 31 মাৰ্চত উপলব্ধ হ'ব বেংক সেৱা 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ সেয়েহে দেওবাৰে বেংকৰ কাম-কাজ অব্যাহত ৰাখিবলৈ বেংকসমূহলৈ নিৰ্দেশনা ভাৰতীয় ৰিজাৰ্ভ বেংকৰ কলিয়াবৰৰ ৰৌমাৰীৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথৰ ওপৰত বাগৰিল মালবাহী বাহন ঘাইপথৰ ওপৰত গৰুৰ বিচৰণৰ ফলতে সংঘটিত হ'ল দুৰ্ঘটনাটো যমুনা মুখৰ পৰা তেজপুৰ অভিমুখী আছিল টাটা ডিআই বাহনখন সৌভাগ্যক্ৰমে ৰক্ষা পৰে বাহনখনৰ 4জন আৰোহী ৰঙিয়াৰ সষ্টি হস্পিটেলৰ সমীপত পথ দুৰ্ঘটনা উৰণীয়া সেতুৰ সমীপত বাগৰিল এখন চলন্ত যাত্ৰীবাহী ই ৰিক্সা দুৰ্ঘটনাত আহত কেইবাজনো যাত্ৰী দুৰ্ঘটনাৰ সমগ্ৰ দৃশ্য বন্দী হৈছে মোবাইল কেমেৰাত কলিয়াবৰৰ হালনা চাহ বাগিচাত উত্তেজনা বাগিচাৰ কলঘৰৰ পৰিচালকে শ্ৰমিকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগত পৰিচালকৰ কাৰ্যালয়ৰ সন্মুখত শ্ৰমিকৰ উত্তাল প্ৰতিবাদ কলঘৰৰ পৰিচালকক গ্ৰেপ্তাৰ কৰাৰ দাবী শ্ৰমিকসকলৰ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ কলঘৰৰ পৰিচালক শুভম পাৰমাৰক আটক কৰে শিৱসাগৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমৰণ অনশন শিৱসাগৰৰ গেলেকীৰ নৌৰালীক একাংশ লোকে দীৰ্ঘদিনৰে পৰা বেজ দাইনী আদি আখ্যা দি হাৰাশাস্তি কৰি অহাৰ অভিযোগ যাৰ বাবে বৃহস্পতিবাৰে ভুক্তভোগী লোকজনে নিজে বহিল অনশনত গুৱাহাটী বিশ্ববিদ্যালয়ত সংঘটিত ঘটনাৰ বিৰুদ্ধে নলবাৰীত প্ৰতিবাদ এবিভিপি আৰু আছুৰ মাজত হোৱা মাৰপিটৰ ঘটনাক লৈ বৃহস্পতিবাৰে এবিভিপিয়ে সাব্যস্ত কৰে প্ৰতিবাদ নলবাৰী আৰক্ষী থানাৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰা প্ৰতিবাদকাৰীক বাধা আৰক্ষীৰ বৰপেটাত আছো আৰু এনএসইউৰ বিৰুদ্ধে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ প্ৰতিবাদ গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ অনুষ্ঠানত বাধা প্ৰদান আৰু মা কামাখ্যা লাচিত বৰফুকনৰ ফটো সমন্বিত বেনাৰ হোৰ্ডিং আদি জ্বলাই দিয়া কাৰ্যৰ বিৰুদ্ধে প্ৰতিবাদ ছাত্ৰ সংগঠনটোৰ কিতাবৰ 2 নং ঘাটুৱা তিং অঞ্চলটোত আজিও নহল উন্নয়ন অঞ্চলটোৰ ৰাইজে সমষ্টিটো সাংসদ আৰু জনপ্ৰতিনিধিক বিদ্যুৎ সংযোগৰ বাবে বাৰম্বাৰ অভিযোগ দিয়াৰ পিছতো আজি পৰ্যন্ত বিদ্যুৎ নোপোৱাৰ অভিযোগ আমাগত শ্ৰীকৃষ্ণ দোল মহোৎসৱ ৰহাৰ ঐতিহাসিক মঠৰবৰী থানত চলিছে দোল মহোৎসৱৰ বিশাল প্ৰস্তুতি ঐতিহ্যমণ্ডিত থানখনত 24 মাৰ্চৰ পৰা 29 মাৰ্চলৈ ছদিনীয়া বিস্তৃত কাৰ্যসূচীৰে মহা আয়োজন কৰা হৈছে এই দোল মহোৎসৱত মঠৰবৰী থানত এবাৰ 121 সংখ্যক দোল মহোৎসৱৰ আয়োজন কৰা হ'ব 24 মাৰ্চত পোৱা ঐতিহাসিক থানখনৰ শ্ৰী শ্ৰী বিষ্ণু মূৰ্তি দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হ'ব উৎসৱৰ প্ৰতিদিনাই নাম প্ৰসংগ খোল প্ৰসংগ ভাগৱত পাঠ দিহানাম নিখা সাংস্কৃতিক অনুষ্ঠান আদি অনুষ্ঠিত হ'ব মণিপুৰ জিলাৰ বৰচৰাৰ নবিলত নৱনিৰ্মিত শ্ৰী শ্ৰী লক্ষ্মী নাৰায়ণ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ 7 দিনীয়া ভাগৱত পুৰাণ পাঠ কাৰ্যসূচীৰে বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে সমাৰোহ উক্ত কাৰ্যসূচীত কেইবা শতাধিক ধৰ্মপ্ৰাণ ৰাইজৰ অংশগ্ৰহণ হোজাইত অব্যাহত আছে বন্যহস্তীৰ তাণ্ডৱ দক্ষিণ কোমৰাকটা অঞ্চলত কনাডাব গাঁৱত বন্যহস্তীৰ জাকে ভাঙিলে কেইবাটাও বাসগৃহৰ মন্দিৰ আনহাতে পশ্চিম কাৰ্বি আংলং সহযোগী লোক নিৰ্মাণ পথৰ ওপৰতো বনৰীয়া হাতী অৱস্থান কৰাত আতংকিত হৈ পৰিছে পথচাৰী ৰাজ্য কৃষক সমাজৰ বাবে সুখবৰ কৃষকে কৰা সৰিয়হৰ খেতি বৃহস্পতিবাৰে কৃষি বিভাগে ক্ৰয় কৰে প্ৰায় 2000 বিঘা ভূমিত এই সৰিয়হ খেতি কৰা হৈছিল আকাংক্ষা কৃষি গোট আৰু সাংসাৰী ৰংমন কৃষি গোটৰ পৰা সৰিয়হখিনি ক্ৰয় কৰিছে কৃষি বিভাগে ডিগবৈত ৰঙালী বিহুৰ প্ৰাক্ষণত চলিছে বিহু নাচৰ কৰ্মশালা ডিগবৈ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 17 মাৰ্চৰ পৰা 10 দিনীয়াকৈ পৰাগধৰ চলিহা প্ৰেক্ষাগৃহত বিহু নাচ আৰু ঢোল বাদনৰ আখৰা চলিছে এই আখৰাত 2 শতাধিক কণ নাচনীৰ পৰা গাভৰুসকলক প্ৰদান কৰা হৈছে প্ৰশিক্ষণ নিসুকিয়াৰ পানীতুলাৰ বৰুৱা হুলা গাঁৱত পানীতুলা আঞ্চলিক ছাত্ৰ সন্থাই আয়োজন কৰিছে বিহু কৰ্মশালা 10 দিনীয়াকৈ আয়োজন কৰা বিহু নাচৰ আখৰাত 1.5 শতাধিক নাচনীৰ অংশগ্ৰহণ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ তিনিচুকীয়া জিলাৰ ফিলবাৰীতো অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা 10 দিনীয়াকৈ আয়োজন কৰা বিহু নাচৰ কৰ্মশালাত শতাধিক নাচনীৰ অংশগ্ৰহণ ৰংগতীৰ্থ ফিলবাৰী উদ্যোগত ফিলবাৰী উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হৈছে এই কৰ্মশালা বুধবাৰে বিশ্ব সাধুকথা কোৱা দিৱস উদযাপিত হ'ল ভিন ভিন প্ৰান্তত মহানগৰী বামুণী মৈদামৰ পৰাগ কুমাৰ দাস পথৰ এমাৰেল্ড হেজ বিল্ডিংটো একাংশ কণ শিশুৱে মিলি উদযাপন কৰে সাধুকথা দিৱস আজি বিশ্ব আন্তৰ্জাতিক বন দিৱস কাজিৰঙাত উদযাপন কৰা হয় আন্তৰ্জাতিক বন দিৱস বনাঞ্চলৰ গুৰুত্ব আৰু লাভালাভৰ বিষয়ে উঠি অহা প্ৰজন্মক সজাগ আৰু সচেতন কৰাই হৈছে এই দিৱসৰ মুখ্য উদ্দেশ্য আজি আন্তঃৰাষ্ট্ৰীয় বন দিৱস উপলক্ষে বন আৰু উদ্ভাৱন বিষয়বস্তু হিচাপে লৈ বেচৰকাৰী সংস্থা দ্য গ্ৰীণ গ্ল'বেলৰ উদ্যোগত আৰু তামুলপুৰ বনাঞ্চলিক কাৰ্যালয়ৰ সহযোগত বাঙালীপাৰা ভোলাঝাৰ হাইস্কুল প্ৰাংগণত এখন কৰ্মশালা অনুষ্ঠিত কৰা হয় অভিনেতা স্পন্দন বৰঠাকুৰৰ আকস্মিক বিয়োগ হৃদৰোগত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰে অভিনেতাগৰাকীয়ে নিৰ্মীয়মান ৱেব ছিৰিজ এনআৰচি স্কেম 2019ত অভিনয় কৰিছিল স্পন্দন বৰঠাকুৰে সমুজ্জ্বল ভট্টাচাৰ্যৰ চৰিত্ৰত অভিনয় কৰিছিল স্পন্দন বৰঠাকুৰে ভাৰতক প্ৰতিনিধিত্ব কৰি ইণ্ডোনেছিয়ালৈ যাত্ৰা কৰাৰ পূৰ্বে ৰাজ্যসভাৰ সাংসদ তথা ভাৰতীয় অলিম্পিক সংস্থাৰ মুৰব্বী পিটি উষাৰ আশীষ লৈ অসম কন্যা পেডলাৰ জেনিছা বিপুলে নতুন দিল্লীত ভাৰতৰ অলিম্পিয়ান স্প্ৰিণ্টাৰ পিটি উষাই জেনিছাক পৰৱৰ্তী খেলসমূহৰ বাবে শুভেচ্ছা জ্ঞাপন কৰে উল্লেখযোগ্য যে এছিয়ান গেমছৰ 4টা স্বৰ্ণ পদক লাভ কৰিছিল মহানগৰী বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব আইপিএলৰ 2খন মেচ ৰাজস্থান ৰয়েলছৰ 2খন খেল হ'ব বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছে হোম গ্ৰাউণ্ড হিচাপে লৈছে বৰ্ষাপাৰা ষ্টেডিয়ামক ৰাজস্থান ৰয়েলছৰ অধ্যক্ষ ৰঞ্জিত বৰঠাকুৰে নিশ্চিত কৰিছে এই কথা মে মাহত গুৱাহাটীত হ'ব আইপিএলৰ মেচ আইপিএলৰ মাজত মাত্ৰ কেইটামান মুহূৰ্ত আইপিএলৰ ট্ৰফিৰ সৈতে আটাইকেইটা দলৰ অধিনায়কৰ ফটো ছেশ্যন পিবিকেএছৰ অধিনায়ক শিখৰ ধৱনৰ অনুপস্থিতিত একেলগে ফটোৰ বাবে পজ দিছে দলটোৰ সহ অধিনায়ক জিতেশ শৰ্মাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 21-22 মাৰ্চৰ ভূটান ভ্ৰমণসূচী স্থগিত কৰা হৈছে পাৰো বিমানবন্দৰৰ প্ৰতিকূল বতৰৰ বাবে প্ৰধানমন্ত্ৰীৰ ভূটান ভ্ৰমণ বাতিল কৰা হৈছে আৰু এই ভ্ৰমণৰ সময়ত দেশখনৰ শীৰ্ষ নেতৃত্বৰ সৈতে উচ্চ পৰ্যায়ৰ বৈঠকত মিলিত হোৱাৰ কথা আছিল বিজেপিৰ ষড়যন্ত্ৰৰ বিৰুদ্ধে সৰব সোনিয়া আৰু ৰাহুল গান্ধী কংগ্ৰেছৰ পৰিকল্পিতভাৱে অৰ্থনৈতিক সংকটলৈ ঠেলি দিছে বিজেপিয়ে নিৰ্বাচনত দেশবাসীয়ে কংগ্ৰেছক ন্যায় দিব বুলি আশাবাদী সভাপতি মল্লিকাৰ্জুন খাৰ্গে বৃহস্পতিবাৰৰ সংবাদমেলত নিৰ্বাচনী বন্ধ সন্দৰ্ভত বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰে ৰাহুল গান্ধী আৰু এআইচিচিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেও নিৰ্বাচনত ব্যয় কৰিবলৈ বিজেপিয়ে বৃহৎ পৰিমাণৰ ধন ক'ত পাইছে বুলি প্ৰশ্ন কৰে কংগ্ৰেছ নেতা তিনিজনে হোৱাটছএপযোগে বিকশিত ভাৰতৰ মেছেজ প্ৰেৰণ তাৎক্ষণিকভাৱে বন্ধৰ নিৰ্দেশ বৃহস্পতিবাৰে যোগাযোগ আৰু তথ্য প্ৰযুক্তি মন্ত্ৰালয়ক এই নিৰ্দেশ দিয়ে নিৰ্বাচন আয়োগে নিৰ্বাচনী বিধি জাৰি কৰাৰ পাছতে নিৰ্দেশনা নিৰ্বাচন আয়োগৰ বহুতো নাগৰিকৰ ফোনলৈ আহিছে বিকশিত ভাৰতৰ বাৰ্তা AIDMKৰ প্ৰাক্তন মন্ত্ৰী চি বিজয় ভাস্কৰৰ ঘৰত ইডিৰ অভিযান বৃহস্পতিবাৰে পুৱা তামিলনাডুৰ পুডুকট্টাইস্থিত প্ৰাক্তন মন্ত্ৰীগৰাকীৰ ঘৰত ইডিয়ে চলালে অভিযান অলংকাৰৰ দোকানৰ পৰা 250 কোটি টকাৰ সোণ ক্ৰয়ৰ অভিযোগ কেৰালাৰ এখন অলংকাৰৰ দোকানৰ পৰা ক্ৰয় কৰিছিল বুজন পৰিমাণৰ সোণ উদ্দেশ্যতে জনতাক বিপথে পৰিচালিত কৰিব পৰা বিজ্ঞাপন প্ৰকাশ নকৰে পতঞ্জলিয়ে উচ্চতম ন্যায়ালয়ে এই কথা স্পষ্ট কৰে পতঞ্জলি আয়ুৰ্বেদৰ এমডি আচাৰ্য বালাকৃষ্ণ উচ্চতম ন্যায়ালয়লৈ প্ৰেৰণ কৰা শপতনামাত এই কথা উল্লেখ কৰা আছে দিল্লীৰ কবিৰনগৰত ভয়ংকৰ ঘটনা পুৱতি নিশা খহি পৰিল দুমহলীয়া অট্টালিকা উদ্ধাৰকাৰী দলে ধ্বংসস্তূপৰ পৰা দুজন লোকৰ মৃতদেহ উদ্ধাৰ কৰে আনহাতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আন এজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় দিল্লীৰ অ্যাপোলো হাসপাতালত সফলভাৱে সম্পন্ন হ'ল আধ্যাত্মিক গুৰু সদগুৰু মগজুৰ অস্ত্ৰোপচাৰ আভ্যন্তৰীণ ৰক্তক্ষৰণৰ বাবে মগজুৰ অস্ত্ৰোপচাৰ কৰা হয় সদগুৰু 8 মাৰ্চে মহাশিবৰাত্ৰিৰ পিছতে হাসপাতালত ভৰ্তি কৰা হৈছিল সদগুৰুক অ্যাপোলোৰ জ্যেষ্ঠ স্নায়ু চিকিৎসক ডক্টৰ বিনীত চুৰি নেতৃত্বত 4জনীয়া চিকিৎসকৰ দলে সম্পন্ন কৰে সদগুৰুৰ মগজুৰ অস্ত্ৰোপচাৰ উত্তৰপ্ৰদেশৰ বদায়ৰ আনটো শিশু হত্যাকাৰী জাভেদক গ্ৰেপ্তাৰ কৰা হৈছে বৃহস্পতিবাৰে আত্মসমৰ্পণ কৰা হত্যাকাৰীটোৱে মঙলবাৰৰ পৰা পলাতক হৈ থকা হত্যাকাৰী জাভেদ দিল্লীলৈ পলাই গৈছিল শিশু হত্যাকাৰীটোক কৰায়ত্ব কৰিবলৈ আৰক্ষীয়ে দল গঠন কৰি চলাইছিল অভিযান শিশু হত্যাৰ ঘটনাৰ পাছতে আৰক্ষীৰ গুলিত নিহত হৈছিল হত্যাকাৰী সাজিদ উল্লেখযোগ্য যে মঙলবাৰে নিশা প্ৰায় ৮মান বজাত ঘৰতে দুটি শিশুক ডিঙি কাটি হত্যা কৰিছিল নাপিত সাজিদ আৰু জাভেদে ডমিনিটৰ ভিতৰত দুটাকৈ ভূমিকম্পে জোকাৰি গল মহাৰাষ্ট্ৰৰ হিংগলি জিলা মহাৰাষ্ট্ৰৰ এই জিলাখনত প্ৰথমটো ভূমিকম্পৰ মাত্ৰা আছিল ৪.৫ ৰিক্টাৰ স্কেল আৰু দ্বিতীয়টো ৩.৬ ৰিক্টাৰ স্কেলত জোকাৰণি অনুভূত হৈছিল থানেৰ ডম্বিবিলি অঞ্চলত ভয়াৱহ অগ্নিকাণ্ড এখন ব্যৱসায়িক প্ৰতিষ্ঠানত এই ভয়াৱহ অগ্নিকাণ্ড সংঘটিত হয় অগ্নি নিৰ্বাপকৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই বিশ্বব্যাপী জনসংখ্যাৰ ভয়ংকৰ ৰূপ তাৰতম্যৰ ভয়ংকৰ ৰূপ কেইবছৰমানৰ ভিতৰত প্ৰতিখন দেশত জনসংখ্যা সংকুচিত হ'ব বুলি আমেৰিকাৰ ইনষ্টিটিউট ফৰ হেল্থ মেট্ৰিক্স এণ্ড ইভলিউশ্যন তথ্য প্ৰকাশ এই তথ্য অনুসৰি উন্নয়নশীল দেশসমূহত জনসংখ্যা বৃদ্ধি আৰু উন্নত দেশত হ্ৰাস পাব জনসংখ্যা দিল্লীৰ উচ্চতম ন্যায়ালয় চৌহদত হেল্প ডেস্ক মুকলি দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে উদ্বোধন কৰে এই হেল্প ডেস্কখন সৰ্বসাধাৰণ ৰাইজৰ সুবিধাৰ্থে উচ্চতম ন্যায়ালয় চৌহদত মুকলি কৰা হয় হেল্প ডেস্ক কানপুৰত আইআইটি কুকুৰৰ মুখামুখি হ'ল ৰবটিক কুকুৰ আইআইটি কানপুৰৰ বাৰ্ষিক টেক ফেষ্টিভেলৰ সময়ত শিক্ষাৰ্থীসকলে প্ৰস্তুত কৰা ৰবটিক কুকুৰৰ লগত কুকুৰৰ মুখামুখি কৰোৱা হয় শেহতীয়াকৈ ইনষ্টাত ভাইৰেল হৈছে এই ভিডিঅ'টো ইউক্ৰেইনৰ ৰাজধানী কিভত পুনৰ ৰাছিয়াৰ ক্ষেপণাস্ত্ৰ আক্ৰমণ বৃহস্পতিবাৰে পুৱা ইউক্ৰেইনৰ ৰাজধানী চহৰখনত ৰাছিয়াই চলোৱা ক্ষেপণাস্ত্ৰ আক্ৰমণত ৮জন নিৰীহ লোক আহত হয় এই আক্ৰমণত কিভৰ কেইবাটাও আৱাসিক অট্টালিকা আৰু ঔদ্যোগিক সুবিধাসমূহৰ ক্ষতিসাধন হয় অৰুণাচল প্ৰদেশ আপোনালোকৰ নহয় চীনৰ সতৰ্কৰ বাণী আমেৰিকাৰ চীনৰ সেনাই অৰুণাচলক নিজৰ ক্ষেত্ৰীয় অঞ্চল হিচাপে দাবী কৰাক লৈ আপত্তি আমেৰিকাৰ এল অ' চি অতিক্ৰম কৰি চীনে ভাৰতীয় ভূখণ্ডক নিজৰ বুলি দাবী কৰা কাৰ্য গৰিহণা অৰুণাচল প্ৰদেশক ঝংনান নামেৰে চীনত অন্তৰ্ভুক্ত কৰিব বিচাৰে দেশখন ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়লাভ কৰিলে প্ৰাবো সুবিয়ান্টোৱে বুধবাৰে সন্ধিয়া সাধাৰণ নিৰ্বাচন আয়োগৰ অধ্যক্ষ হাছিম আছিয়াৰীয়ে ঘোষণা কৰে এই কথা 14 ফেব্ৰুৱাৰীত সংখ্যাগৰিষ্ঠতা লাভ কৰি 9.6 কোটিতকৈ অধিক ভোট লাভ কৰে প্ৰাবো সুবিয়ান্টোৱে আইৰিছৰ প্ৰধানমন্ত্ৰী পদৰ পৰা লিঅ' ভাৰাটকাৰৰ পদত্যাগ হঠাতে বুধবাৰে তেওঁ ৰাজনৈতিক কাৰণত পদত্যাগ কৰে বুলি ঘোষণা কৰে যেতিয়ালৈকে সংসদে প্ৰধানমন্ত্ৰী নিৰ্বাচন নকৰে তেতিয়ালৈকে তেওঁ প্ৰধানমন্ত্ৰীৰ দায়িত্বত থাকিব বুলিও ঘোষণা কৰে ইয়াৰ সৈতে দুটো সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ